দিন পাব্লিক উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশোত্তৰ আৰম্ভ হৈছে অমৃত মহোৎসৱ উপলক্ষে উলিওৱা এক বিশাল ৰেলি তাৰপিছত আমি চাওঁ ৰেলিটো অমৃত মহোৎসৱৰ এই কাৰ্যসূচীত প্ৰায় 600 শতাধিক ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰাৰ লগতে সমূহ শিক্ষক শিক্ষয়িত্ৰীয়ে অংশগ্ৰহণ কৰিছে এক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা ভাৰত মাতাই কি জয়ধ্বনিয়ে ডিঙৰ আকাশ পতাক মুখৰিত কৰাইছে ডিং পাব্লিক উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কোন হ'লে লাইনটো কোন হ'ল